যিসকলে ডিএলএলৰ পিইটি এক্সাম দিছিলে তেওঁলোকে বৰ্তমান অনলাইন কাউন্সেলিং কৰিব লাগিব আৰু এই অনলাইন কাউন্সেলিং যিটো প্ৰচেছ সেই প্ৰচেছটো সুন্দৰকৈ দেখাই দিম আজিৰ ভিডিঅ'টোত গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ইয়াৰ বাবে আপোনালোকে ষ্টেট কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড ট্ৰেইনিঙৰ যিটো এছ চি ই আৰ টিৰ অফিচিয়েল ৱেবছাইট তাত আহিব লাগিব ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে এই ৱেবছাইটটোত আহিব পাৰিব আৰু এই ৱেবছাইটটোত অহাৰ পিছত ইয়াত চাওক চেক PET 2023 ৰিজাল্ট আপুনি যদি ৰিজাল্ট এতিয়াও চোৱা নাই তেতিয়াহ'লে ইয়াত ক্লিক কৰি ৰিজাল্ট চাব পাৰে আৰু অনলাইন কাউন্সেলিং ইজ লাইভ নাও বুলি দেখিছে তললৈ স্ক্ৰল কৰি চাব ইয়াত লগ ইন টু প্ৰচিড বুলি আছে লগ ইন টু প্ৰচিডত ক্লিক কৰিব আৰু তাৰপিছত ৰেজিষ্টাৰ্ড যিটো মোবাইল নাম্বাৰ আছিল আপোনাৰ সেই মোবাইল নাম্বাৰটো দিব আৰু আপোনাৰ ডেট অফ বাৰ্থটো ইয়াত বহাব তাৰপিছত লগ ইনত ক্লিক কৰিব আৰু লগ ইনত ক্লিক কৰাৰ পাছত আপোনাৰ যিটো প্ৰফাইল সেই প্ৰফাইলটো খোল খাব এই প্ৰফাইলটোত আপোনালোকে আপোনালোকৰ ডিটেইলছখিনি চাবলৈ পাব আপোনালোকৰ মোবাইল নাম্বাৰটো ইয়াত আহিব যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিলে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত লিখিবলৈ পাব তাৰপিছত ৰোল নাম্বাৰটো আহি যাব আৰু ওপৰফালে আপোনালোকৰ নাম থাকিব তাৰপিছত ক্লিক হেয়াৰটো প্ৰচিডত ক্লিক কৰিব লাগিব ক্লিক হেয়াৰ কৰাৰ পাছত আপোনালোকৰ গোটেইখিনি মানে আপোনালোকৰ প্ৰফাইলটো খোল খাব ইয়াত প্ৰফাইলত তললৈ স্ক্ৰল কৰিব তললৈ স্ক্ৰল কৰিলে ইয়াত পাৰ্চনেল ডিটেইলছখিনি আপোনালোকে দেখা পাব আপোনালোকৰ নাম আপোনালোকৰ ফাদাৰৰ নাম আৰু মাদাৰৰ নামটো ইয়াত দেখিবলৈ পাব তাৰপিছত জেণ্ডাৰ থাকিব কেটেগৰিটো কি সেইটো থাকিব এই সকলোবোৰ ডিটেইলছ আগৰ পৰা ইয়াত ফিল আপ কৰা থাকিব আপোনাৰ ইমেইলটোও দিয়া থাকিব তাৰপিছত চেলিউটেশ্যনত আপুনি ক্লিক কৰিব চেলিউটেশ্যনত আপুনি শ্ৰী হয় নে শ্ৰীমতী হয় মিষ্টাৰ মিছেছ কি হয় সেইটো ছিলেক্ট কৰি ল'ব তললৈ স্ক্ৰল কৰি আহিলে ইয়াত দেখিব এটা বক্স আৰু যদি আপুনি থকা ঠাই আৰু আপোনাৰ পাৰ্মানেণ্ট যিটো এড্ৰেছ সেই এড্ৰেছটো যদি একে তেতিয়াহ'লে এই বক্সটোত ক্লিক কৰিব নহ'লে আপুনি ইয়াত মেনুৱেলি ফিল আপ কৰিব লাগিব আপোনাৰ থকা যিটো আপোনাৰ কৰেছপণ্ডেণ্ট এড্ৰেছ সেইটো ফিল আপ কৰিব লাগিব ইয়াত বক্সটোত এতিয়া ক্লিক কৰিম আৰু অলপ তললৈ স্ক্ৰল কৰিলে ইয়াত আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছটো থাকিব কোৱালিফিকেশ্যন ডিটেইলছত আপোনাৰ বৰ্ডৰ নাম থাকিব মেডিয়াম থাকিব ষ্ট্ৰীম কোনটো ষ্ট্ৰীমৰ পৰা আপুনি পাছ কৰিছে কিমান চনত পাছ কৰিছিল তাৰপিছত টোটেল মাৰ্ক কিমান মাৰ্ক পাইছিল পাৰ্চেণ্টেজ কিমান আছিল সেইটো দিয়া থাকিব তাৰপিছতে পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচেবিলিটি এইটোত আপুনি ন' কৰি দিব যদি আপোনাৰ কিবা ডিচেবিলিটি আছে তেতিয়াহ'লে ন' কৰিব আৰু যদি আছে তেতিয়াহ'লে ইয়েছত ক্লিক কৰিব তাৰপিছত ডিক্লেৰেশ্যন আছে ডিক্লেৰেশ্যনত আপুনি ডিক্লেৰেশ্যনটো ইয়াত টিক কৰাই আছে তাৰপিছত ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিব লাগিব আৰু তাৰপিছত আপোনাৰ ইনষ্টিটিউট প্ৰিফাৰেঞ্চৰ যিটো পেজ সেইটো পেজ আহিব এই পেজটোত আপুনি ইনষ্টিটিউট টাইপটো ছিলেক্ট কৰিব লাগিব আপুনি গভৰ্ণমেণ্টত ল'ব বিচাৰে নে প্ৰাইভেটত ল'ব বিচাৰে যদি গভৰ্ণমেণ্টত ল'ব বিচাৰে গভৰ্ণমেণ্ট ছিলেক্ট কৰিব আৰু প্ৰাইভেটত ল'ব বিচাৰিলে প্ৰাইভেট ছিলেক্ট কৰিব যিহেতু গভৰ্ণমেণ্টত ল'ব সেইবাবে গভৰ্ণমেণ্ট ছিলেক্ট কৰিছোঁ তাৰপিছত ইনষ্টিটিউট লিষ্ট আপুনি যিখন ডিষ্ট্ৰিক্টত পৰীক্ষা দিছিল সেই ডিষ্ট্ৰিক্টখনৰে ইনষ্টিটিউট যিসমূহ গভৰ্ণমেণ্ট ইনষ্টিটিউট আছে সেই ইনষ্টিটিউটসমূহৰ লিষ্টটো আহি যাব কেইখন গভৰ্ণমেণ্ট ইনষ্টিটিউট আছে এতিয়া নগাঁও ডিষ্ট্ৰিক্টত চাওক এই চাৰিখন গভৰ্ণমেণ্ট ইনষ্টিটিউট আছে আৰু এখন ইনষ্টিটিউট ছিলেক্ট কৰাৰ পাছত আপুনি এড প্ৰিফাৰেঞ্চত ক্লিক কৰি আপোনাৰ ছেকেণ্ড প্ৰিফাৰেঞ্চ যিটো হ'ব সেইটো ছিলেক্ট কৰিব লাগিব এতিয়া এড প্ৰিফাৰেঞ্চত ক্লিক কৰাৰ পাছত ইয়াত দেখিছে এক নম্বৰতে যিটো আপুনি ছিলেক্ট কৰিছে সেইটো আহিব তাৰপিছত ইয়াৰ পৰা আপুনি ডিলিটো কৰিব পাৰিব তাৰপিছত ছেকেণ্ড প্ৰিফাৰেঞ্চ আপুনি কোনখন কলেজত ল'ব বিচাৰে বা কোনখন ইনষ্টিটিউটত ল'ব বিচাৰে সেইটো দিব লাগিব পুনৰ গভৰ্ণমেণ্টত ছিলেক্ট কৰিব তাৰপিছতে ছেকেণ্ড প্ৰিফাৰেঞ্চটো ছিলেক্ট কৰিব আৰু ডিষ্ট্ৰিক্টখনত যিমানখন ইনষ্টিটিউট আছে আপুনি গোটেইকেইখন ছিলেক্ট কৰিব পাৰিব ইয়াত নগাঁও ডিষ্ট্ৰিক্টত 7খন আছে গতিকে 7খন আপুনি ছিলেক্ট কৰিব বিচাৰে 7খনেই ছিলেক্ট কৰিব বিচাৰিব প্ৰাইভেট গভৰ্ণমেণ্ট সকলোবোৰ ছিলেক্ট কৰিব পাৰিব ইয়াত এতিয়া গভৰ্ণমেণ্টত ক্লিক কৰি যদি গভৰ্ণমেণ্ট 4-5খন আছে তেতিয়াহ'লে আপুনি গোটেইকেইখন ছিলেক্ট কৰি ল'ব পাৰিব আৰু ইনষ্টিটিউটসমূহ ছিলেক্ট কৰি হোৱাৰ পিছত ইয়াত এটা বক্স আছে এই বক্সটোত ক্লিক কৰিব তাৰপিছত ছেভ এণ্ড প্ৰচিড বাটনটোত ক্লিক কৰিব লাগিব আৰু তাৰপিছত আপোনালোকৰ সন্মুখত এনেধৰণৰ এটা পেজ আহিব এই পেজটোত আপোনালোকৰ গোটেই ডিটেইলছখিনি আহিব পাৰ্চনেল ডিটেইলছ কমিউনিকেশ্যন ডিটেইলছ এই সকলোবোৰ আহিব পেজটোৰ একেবাৰে তলফালে স্ক্ৰল কৰি যাব আৰু একেবাৰে তলফালে আপুনি প্ৰিফাৰেঞ্চ দিয়া যিকেইখন ইনষ্টিটিউট আছে এই ইনষ্টিটিউটকেইখনৰ নাম দেখিবলৈ পাব তাৰপিছতে আপোনাৰ ফটো আহিব ছিগনেচাৰ আৰু আপুনি ক্লাছ টেনৰ যি এডমিট কাৰ্ড দিছিলে এই এডমিট কাৰ্ডখন ইয়াত ক্লিক কৰি আপুনি চাব পাৰিব আৰু ক্লাছ টুৱেলভৰ যিখন মাৰ্কশ্বীট দিছিলে এইখনো ইয়াত ক্লিক কৰি আপুনি চাব পাৰিব আৰু এইখিনি হোৱাৰ পিছত আপুনি ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰাৰ পাছতে ইউ ৱান্ট টু লক প্ৰিফাৰেঞ্চেছ ইউ ৱন্ট বি এবল টু চেঞ্জ দিছ মানে আপুনি এবাৰ ছাবমিট কৰি দিয়াৰ পাছত আপুনি এইটো চেঞ্জ কৰিব নোৱাৰিব এনেধৰণে এটা মেছেজ আহিব পপ আপ ইয়াক আপুনি কনফাৰ্ম কৰি দিব আৰু কনফাৰ্ম কৰাৰ পাছত আপোনাৰ যিটো মোবাইল নাম্বাৰ আছে মোবাইল নাম্বাৰটোত এটা অ' টি পি যাব অ' টি পিটো ইয়াত ভৰাব লাগিব অ' টি পিটো ইয়াত ভৰোৱাৰ পিছত ভেলিডেটত ক্লিক কৰিব লাগিব
তাৰ পিছতে সাকসেসফুলি সাবমিটেড বুলি আহিব ওকে মাৰিব ওকে মৰাৰ পাছত আপোনাৰ ডাউনলোড প্ৰিফাৰেন্স স্লিপ এই স্লিপখন আপুনি ডাউনলোড কৰিব লাগিব এইখন ডাউনলোড কৰি ল'ব তাৰপিছত প্ৰিণ্ট কৰি ল'ব আৰু এনেধৰণে আহিব আপোনাৰ প্ৰিফাৰেন্স স্লিপখন এইখন আপুনি প্ৰিণ্ট আউট কৰি ল'ব বা পিডিএফ হিচাপত ছেভ কৰি ৰাখিব কাৰণ এডমিশ্যনৰ সময়ত এইখন আপোনাক প্ৰয়োজন হ'ব